Hello everyone, this is Dipankar Roy and you're watching Assam's number one entertaining YouTube channel, Assamese Mixture. And please like, share, comment, subscribe and don't forget to click on the bell icon. Ghanta tu bajabole na pahoribo. Dipankar, eta tumalo bahut question ahise, bahut prashno ahise, gote ahomor pura bahut beshi time hoa nasile dibo. Ami interview du ghonta mane suddenly amar hol je hotat hol interview tu timing tu, so moi kejaman question loba chesta kori. Hi Dipankar, ta ki khobor? Moi apnak bahut bhal ko aru apnar acting bor bahut bhal lage sai Munmi dekhai koise. Thank you so much Munmi. মোর ফালৰ পৰা বহুত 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 লাভ আৰু বহুত বহুত ব্লেছিংস দাদা। আপোনাৰ এক্টিং বহুত ভাল লাগে, আপুনি এক্টিং কেতিয়াৰ পৰা কৰিছে আৰু এক্টিঙৰ বাহিৰে আপুনি কি কৰি ভাল পায় দাদা? আপুনি নুমলীগড় আহিছে নে নাই পপি বৰা, বাকীখিনি কৈছে কিন্তু নুমলীগড় আহিছে নাই জানো। ইয়াছ মই নুমলীগড় গোলাঘাটৰ ওচৰত পৰা নহয় জানো, ইয়াছ মই গৈছিলোঁ নুমলীগড় গৈছোঁ। বাকীখিনি চাই ল'ব আমাৰ ইণ্টাৰভিউ আহি, বাকীখিনি আপুনি ইণ্টাৰভিউ চাব। আপুনি একদম খোলা অন্তৰে বেলেগক কেতিয়াবা হহুৱাই পাইছে নে? মোৰ নাম ইনামুল হুছেইন, নলবাৰীৰ পৰা কৈছে। আচ্ছা, এই কথাটো মোৰ কোষ্টাৰক সুধিবা, কেতিয়াবা মোক মানে ডিৰেক্টৰে গালি পাৰে মানে চিম্পল বাই, যেতিয়া শ্বৰ্ট কৰি আমি লৈ আছিলো জনাকি, কাৰণে মোক চিম্পল বাই কয় দীপাংকৰ আউট, মানে মই থাকিলে চিন দিব নোৱাৰে বেলেগে, সেইকাৰণে সদায় খেদি দিয়ে মানে। ঠিক আছে, আই এম এক্সট্ৰিমলি সৰি সেইটোৰ কাৰণে, বাট মোৰ অফাৰ্ছবোৰ এনেকুৱা আহে, আই এম হেল্পলেছ। মই যেতিয়া নিজে প্ৰডিউচ কৰিম, নিজে ডিৰেকশ্যন কৰিম, দেন অবভিয়াছলি মই এটা ভাল কেৰেক্টাৰ নিজে মজা লাগিছে তোমাক ৰাণী বৰা বলিউড মই কেতিয়াও নাযাওঁ, মই অসমত থাকি আমাৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে কৰিব বিচাৰোঁ, লাইক জুবিন গাৰ্গ। হাই ডাঙৰ দা, আপোনাৰ ষ্টাইলবিলাক খুব ভাল লাগে, পুনৰ নতুন মেগা চিৰিয়েলত আপোনাক দেখা পামনে ৰাশি চৌধুৰী? ইয়েছ ইয়েছ ইয়েছ, ইনফেক্ট এতিয়া মোৰ এখন চলি আছে চাৰে আঠ বজাৰ পৰা জোনাকত কইনাৰ খাজেৰে, মই আৰু আহি আছে সিক্ৰেট। আপোনাক সঁচাকৈ ভাল লাগে কুলদীপ বৰা, থেংক ইউ চ' মাছ কুলদীপ, লাভ ইউ। আপোনাৰ গাৰ্লফ্ৰেণ্ড আছে নাই? এনিৱেজ আপোনাৰ এক্টিং মোৰ বহুত বহুত ভাল লাগে, এইটো কৈছে গাৰ্লফ্ৰেণ্ড আছে নাই চাব লাভ ষ্টৰী, আৰু মোক ভাল পোৱাৰ বাবে মোৰ ফালৰ পৰা বহুত বহুত ব্লেছিংছ থাকে। আপোনাৰ পাৰ্চনেলিটি ভাল লাগে, মানে এক্টিং চাই ধৰিব পাৰিছো পূবালী দত্ত এক্টিং। আচ্ছা, থেংক ইউ পূবালী, থেংক ইউ পূবালী। আৰু তোমাৰ এক্টিং মোৰ বহুত ভাল লাগে, আই লাভ ইউ, আপুনি ইমান ধুনীয়া এক্টিং কৰা, মোৰ বহুত ভাল লাগে। মাইনী গগৈ, থেংক ইউ চ' মাছ মাইনু। দাদা বৈদেহীত আপোনাৰ অভিনয় চাই বহুত ভাল লাগিছিল, আপোনাৰ ইমান ভাল এক্টিং কৰিছিল, আপোনাৰ কি কথাত খং উঠে ক'বচোন পূবালী মেধি কৈছে এইটো? ৰেপিড ফায়াৰ চাব, আপুনি যাতে অভিনয় জগত আৰু আগুৱাই যায়, তাৰ অলেক শুভকামনা থাকিল, আৰু আপুনি ভাল ভাল চৰিত্ৰবোৰ অভিনয় কৰিবচোন। আপোনালোকে ইমান ধুনীয়া এজন অভিনেতা, বেয়া মানে খং চৰিত্ৰ অভিনয় কৰিলে ভাল নালাগে। মই মানে এতিয়া অ'কে, দেন আই এম সৰি, মই আগতো কৈছোঁ মই যেতিয়া নিজে প্ৰডিউচ কৰিম, নিজে কৰিম, দেন মই অবভিয়াছলি কৰিম। হাই দীপাংকৰ দা, আপোনাৰ গাৰ্লফ্ৰেণ্ড আছেনে নাই নিতু শইকীয়া, এইটো চাব। মোৰ গাৰ্লফ্ৰেণ্ড নাই, আই এম ছিংগল, চাব, ইয়েছ অলৰেডি ক'লোঁ মই। বৈদেহীত তোমাৰ অভিনয় চাই বহুত ভাল লাগিছিলে, পাপৰি চেতিয়া কাকতি, তাৰপিছত দীপাংকৰ দা আপুনি এক্টিং ক'ত শিকিছিলে, আপোনাৰ সফলতাৰ আৰু মানুহজন কোন? ইন্দ্ৰাণী কলিতা ক'ত এক্টিং শিকিছিলে? পাপৰি মই এক্টিং শিকিছিলোঁ কেলকাতাত, আৰু মোৰ গডফাদাৰ বুলি কোনোবা কয় ন, চ' মোৰ ছাকচেছৰ পিছপিনে মোৰ ফেমিলি, মোৰ দেউতা। হাই দীপাংকৰ দা, কি খবৰ? আপোনাৰ এক্টিং মোৰ খুব ভাল লাগে, বৈদেহী চিৰিয়েলখনৰ ৰাজৰ কেৰেক্টাৰটোত আপোনাক খুব ভাল লাগিছিলে, ভৱিষ্যতে যাতে আপুনি বলিউড মুভি কৰিব চান্স পায় তেতিয়া আপুনি কোষ্টাৰ হিচাপে কাক বিচাৰিব, কাৰ ডাইৰেকশ্যনত কৰিব বিচাৰিলে? অলৰেডি আই সেড, আই অলৰেডি সুস্মিতা দত্ত, এইটো কৈছো, সুস্মিতা মই অলৰেডি কৈছো, মোৰ চাব কমপ্লিট শ্ব'টো চাব, ৰেপিড ফায়াৰ, ৰেপিড ফায়াৰ। আপুনি অভিনয় জগতলৈ কেনেদৰে আহিল, প্ৰজ্ঞান প্ৰতিম, এইটো কৈছে আপোনালোকে, চাব আহি আছে, এক্সাইটিং এংগল।
নেপালী গান এটা আৰু এসামিজ এসামিজত লগত মিক্স কৰি গোৱাচোন নেপালী নেপালী তুমি জানা ও নাই কিবা নাই মই একদম নেপালী আইডিয়া নাই চৰি চৰি এক্সট্ৰিমলি চৰি সেইটো একচুৱেলি মই নিজে লাজৰ কথা মানে মই ভাৰতীয় হৈ মই ভাৰতৰ এটা লেংগুৱেজ নাজানো এক্সট্ৰিমলি চৰি তাৰপিছত এক্টিঙৰ বাহিৰে আপুনি আৰু কি কি কৰে বেষ্ট অফ লাভ টু ব্ৰাইট ফিউচাৰ লাভ ইউ সোনিকা তালুকদাৰ আচ্ছা এক্টিঙৰ বাহিৰে মই পেইণ্টিং কৰি খুব ভাল পাওঁ সৰু সুৰা কিবা কিবি বনাওঁ দাদা আপোনাৰ এক্টিং আৰু আপোনাক বহুত ভাল লাগে আপোনাৰ ঘৰ ক'ত বাৰু আৰু আপোনাৰ হবি কি সোনিকা তালুকদাৰ গোটেইখিনি কৈছে হবি গোটেইখিনি কৈছোঁ মোৰ হবি ইজ পেইণ্টিং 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 যদি হিমাক্ষী বা আৰু বৰ্তমানৰ যিকোনো এজন কো এক্ট্ৰেছৰ লগত কাম কৰিব সুযোগ পায় দেন তেওঁ কাক ল'ব অবভিয়াছলি হিমাক্ষী হিমাক্ষী ত্ৰিদীপ ডেকা ত্ৰিদীপ হিমাক্ষীকে ল'ম নোৱাৰি বিশ্বজিৎ বৈশ্যভৈয়া এক্টিং ভাল পায় তোমাৰ থেংক ইউ আপুনি এটা বৰ্তমান সময়ৰ লগত মিলাই এটা চুটিকৈ কৌতুক এটা দেখুৱালে বহুত ভাল পাম ধন্যবাদ ঋষিকেশ বৰ্মন ফ্ৰম নলবাৰী এইটো তেওঁ দেখাইছে মই কৰিছোঁ বাট চিৰিয়াছলি কমিক চাইডটো মোৰ খুবেই একদম ব্লেংক মোৰ খুব বেয়া মানে কমিক চাইড তথাপিও কৰিছে কৰিছোঁ অলপ চলপ কৰিছোঁ গুড এক্টৰ এণ্ড গুড লুক হিজ ৰংমন থেংক ইউ মাই ড্ৰিম ৱাও মাই ড্ৰিম বয় আপুনি বহুত হেণ্ডচাম হয় স্মাইলটো বহুত কিউট হয় বহুত ভাল পাওঁ বৈদেহী জোনাকী কাৰণে এপাহী হুক এপাহী দুখ গোটেইকেইখন চিৰিয়েল মোৰ খুব ফেভৰেট আছে কোন হয় বাৰু নয়নমণি বৰা অ নয়ন থেংক ইউ চ' মাছ ব্ৰ থেংক ইউ থেংক ইউ ল'ৰা ছোৱালী দাদাছে নয়নমণি কোন হয় এনিৱেজ যোনে নহওক ব্ৰ লিখিছে চ' মোৰ ফালৰ পৰা যোনে নহওক কিয় থেংক ইউ চ' মাছ দেন অবভিয়াছলি ছোৱালী হয় থেংক ইউ চ' মাছ ছিষ্টাৰ লাভ ইউ টু এণ্ড কিপ ৱাচিং মি ছিষ্টাৰ বুলি ক'লে বেয়া পাব নাই ব্ৰ লিখিছে ব্ৰ লিখিছে নহয় বয় লিখিছে নেকি আপুনি ৱাও মাই ড্ৰিম বয় অ' আচ্ছা চৰি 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 একচুৱেলি চৰি মই আকৌ লৈ ল'লোঁ কি নাম আছে নয়নমণি বৰা নয়নমণি বৰা থেংক ইউ চ' মাছ লাভ ইউ টু আপোনাক গুচাই দিছোঁ দাদা বুঢ়াই চাইছিলোঁ যদি বাছ আপোনাৰ বাবে আপুনি কিয় ইমান হেণ্ডচাম লাভ ইউ চ' মাছ দিশা দাস কিয় হেণ্ডচাম দিশা মোৰ মাক সুধিব লাগিব দিপাংকৰ আপুনি কৰা ফাৰ্ষ্ট জোনাকী গানখন মোৰ বহুত ভাল লাগিছিল চিমি অচিনাকী ফুকন অচিনাকী ফুকন ইয়াছ ইয়াছ খুব ভাল কাহিনী আছিলে আপুনি বহুত হেণ্ডচাম হয় ভাৰ্গৱ ডেকা দিপাংকৰ দা ভাৰ্গৱ ডেকা কৈছিলে অ' বাৰু ই মোক ওচৰৰ পৰা চাইছে চ' তাক সুধিব লাগিব মই সঁচাই হেণ্ডচাম নে নাই চবে মোক উইথ মেকআপ দেখে দিপাংকৰ আপোনাৰ এক্টিং মোৰ বহুত ভাল লাগে মই আপোনাৰ লগত কথা পাতিব বিচাৰোঁ ভাৰ্গৱ ডেকা ভাৰ্গৱ ডেকা ইয়াছ অবভিয়াছলি ফেচবুক আছে ইনষ্টা আছে মেছেজ কৰিবা কথা পাতি হা দাদা লাভ ইউ চ' মাছ আপুনি দেখাত বহুত বহুত ধুনীয়া আপোনাৰ কথা কোৱা ষ্টাইল বহুত বহুত ভাল লাগে আপোনাৰ এক্টিং বহুত ভাল লাগে বৰ্ণালী গুণু হা থেংক ইউ বৰ্ণালী গুণু থেংক ইউ চ' মাছ থেংক ইউ চ' মাছ ভূকন্দা আপোনাক হেৰি মই ৰিকুৱেষ্ট কৰিছিলোঁ যে দিপাংকৰ দা ইণ্টাৰভিউ ল'ব আৰু ফাইনেলি আজি আপুনি ৰিকুৱেষ্ট ৰাখিলে চ' এগেইন থেংক্স ভূকন্দা হ'ব কোন হয় জানিব বিচাৰোঁ দিপাংকৰ দা কেনেকুৱা কেৰেক্টাৰত এক্টিং কৰি আপুনি কমফৰ্টেবল ফিল কৰে এণ্ড বৈদেহী চিৰিয়েলখন হিমাক্ষী বৈদেহীক কোৱা এটা ডাইলগ কৰি শুনাব চাকৰিকা কলিতা ফ্ৰম টিহু হাৰি ভাঙা হ'ব টিহু খুব ধুনীয়া ঠাই দেই খুব ধুনীয়া ঠাই আৰু ডাইলগ কৈছে ডাইলগ মই কৈছোঁ আমাৰ ভাৰ্চিটেলিটি ৰাউণ্ডত চাকৰিকা বিতুপন মাত মজা থেংক ইউ চ' মাছ আপোনাক বহুত ভাল লাগে আপুনি বহুত ধুনীয়া বৰ্ণালী দাস থেংক ইউ বৰ্ণালী দেই দাদা আপোনাক বহুত ভাল লাগে এক্টিং বাহিৰে আপুনি কি কৰি ভাল পায় ৰিংকুমণি তালুকদাৰ ক'লে এইটো মোৰ নাম পাৰ্থ প্ৰতিম হালৈ টাউন টিহু দাদাৰ খবৰ ভালনে আৰু আপুনি কি এক্টৰ হ'ব কিয় এক্টৰ হ'ব বিচাৰিছে প্লিজ ক'ব কিয় এক্টৰ হ'ব বিচাৰিছোঁ এইটো খুবেই মানে টাফ কুৱেশ্যন এটা সৰুৰে পৰা মই খুব ভাল পাওঁ এক্টিং কৰি কেতিয়াবা দুখ নাপালেও মাক কান্দি কিনে দেখাওঁ যে মা মই খুব দুখ পাইছোঁ তেতিয়া মায়ে অলপ মৰম কৰে চ' সেইবোৰ বস্তু মই খুব ভাল পাওঁ আপোনাক বহুত ভাল লাগে দীপাংকৰ দা আপোনাক দেখিছোঁ মই আমাৰ কলেজত শ্বুটিং কৰিছিল যে কইনা হাজাৰে মই চিৰিয়েলখনত সোৱানিকা ৰাভা ফ্ৰম নগাঁও ইয়াছ সোৱানিকা লগ পাইছোঁ মনত আছে দীপাংকৰ দা আপোনাৰ ষ্টাইল আইকন কোন আপুনি যেনেকুৱা এক্টিং নকৰক কিয় বৰ বহুত ভাল লাগে আপুনি যে এক্টিং নকৰক কিয় সেইটো পজিটিভ ৰ'লেই হওক বা নিগেটিভ ৰ'লেই হওক আপোনাক দুটা কেৰেক্টাৰতে কেৰেক্টাৰতে ভাল লাগে আই এম বিগ ফেন অফ ইউ এণ্ড থেংক খানা বনাই খুব ভাল পাওঁ মই খুব ভাল পাওঁ মোৰ খুব ফেভৰেট হবি হাই দিপাংকৰ দা কি খবৰ আপোনাক বৰ ভাল লাগে আপুনি বহুত
কিউট হয় আর আপনার একটিং বড় ভাল হয়, আপনি যেন সদায় এনেকৈ ধুনিয়া হয়ে থাকে আর ভাল ভাল একটিং করে। আই অলওয়েজ লাভ ইউ হিমাশ্রী চৌধুরী। আচ্ছা হিমাশ্রী, থ্যাংক ইউ সো মাচ। আর বহুত কোয়েশ্চেন আছে, ইমান কোয়েশ্চেন নহব, তবে লোয়াটো কোয়েশ্চেন হ্যাঁ বহুত আছে। সো এখানে ললো, আপনার ধন্যবাদ বহুত বহুত সকলকে। সো মই দীপাঙ্কর ধন্যবাদ জানাইছো। আচ্ছা থ্যাংক ইউ, মোর ফালৰ পৰা থ্যাংক ইউ।